নমস্কাৰ প্ৰিয় শ্ৰোতা দৰ্শক, আজি আপোনালোকক জনাবলৈ পাই মই অতিকে আনন্দিত, এইকাৰণেই যে আজি আমাৰ মাজত আছে আপোনালোকৰ অতিকে মৰমৰ প্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাশৰ। প্ৰস্তুতি পৰাশৰ, আপোনাক আমাৰ ষ্টুডিঅ' মজিয়াত স্বাগতম জনাইছোঁ। ধন্যবাদ, ভাল লাগিলে আজি আপুনি আমাৰ মাজলৈ আহিলে। প্ৰথমতে আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আপুনি অভিনয় জগতলৈ কেনেকৈ আহিলে? কাৰণ মই যিমান দূৰ জানো, আপোনাৰ দেউতা জে বি কলেজৰ অধ্যক্ষ আছিলে, মানে শিক্ষাৰ লগত জড়িত এটা পৰিৱেশৰ মাজত আপুনি ডাঙৰ দীঘল হৈছে। গতিকে চবেই হয়তো জানিব বিচাৰিব যে কেনেকৈ আপুনি আহি গ'ল। মানে আচলতে অভিনয়ৰ কাৰণেও শিক্ষা লাগে, হয়, আৰু যিকোনো এটা ক্ৰাফ্ট, সেয়া লাগিলে, সেই অভিনয় হওক, সংগীত হওক, ভাস্কৰ্য শিল্প হওক, চিত্ৰকলা হওক, প্ৰত্যেকটো সৃষ্টিৰ অন্তৰত কিছুমান জ্ঞান লাগে মানুহক। আৰু যিখিনি শিক্ষাগত অৰ্হতা, সেইখিনিয়ে মানুহক সদায় মানুহ হ'বলৈ শিকায়, এজন মানুহক সমাজত থিয় হ'বলৈ শিকায়। আৰু সেই আত্মবিশ্বাসখিনিৰে যেতিয়া সৃষ্টিশীল কামত মানুহে হাত দিয়ে, তেতিয়াহ'লে সেই সৃষ্টিশীল কামটোৰ পৰা এটা নতুন সৃষ্টি হয়। আৰু সেইকাৰণে মই ঈশ্বৰৰ ওচৰত মই ধন্যবাদ জনাওঁ যে মই খুব এটা ধুনীয়া, সুন্দৰ শৈক্ষিক পৰিৱেশ মোৰ ঘৰত সৰুৰ পৰা পাই আহিছিলোঁ। আৰু সেই শৈক্ষিক পৰিৱেশৰ মাজত এই সৃষ্টিশীল কামটোলৈ মই এনেকুৱা এটা সময়ত গ'লোঁ যিখিনি সময়ত অভিনয় মানে কি মই একো নাজানো। প্ৰায় 5 বছৰমান বয়সত সৰুৰ পৰা মই ঘৰখনৰ ডাঙৰ সন্তান, মোৰ মা দেউতা, মই, মোৰ ভণ্টি, মোৰ ভাইটি, 5জনীয়া এটা সৰু পৰিয়াল আমাৰ। সেই পৰিয়ালটোত মই খুব অবেডিয়েণ্ট চাইল্ড আছিলোঁ সৰুৰ পৰাই। মোৰ মায়ে কোৱা মোৰ মনত আছে যে মাহঁতৰ কেতিয়াও মই অবাধ্য হৈ নাপালোঁ, আজিলৈকে। মানে মা দেউতা মোৰ কাৰণে মোৰ জীৱনৰ আটাইতকৈ শীৰ্ষত থকা দুজন স্তম্ভ, মানে মোৰ ঈশ্বৰক যদি মই বিশ্বাস কৰোঁ, ঈশ্বৰ হৈছে তেওঁলোক মোৰ কাৰণে। আৰু সেই অনুভৱখিনি লৈয়ে মই ডাঙৰ হৈছোঁ। আৰু ঠিক তেনেধৰণেৰে সেই ঘৰখনত এটা শৈক্ষিক, এটা সাংস্কৃতিক পৰিৱেশ সৰুৰ পৰা মই পাইছিলোঁ, আৰু যাৰ কাৰণে চাগে খুব স্মাৰ্ট আছিলোঁ সৰুৰ পৰাই। নাচ গান কৰি ভাল পাওঁ, মোৰ মায়ে এটা সময়ত খুব ভাল নাচিছিলে, বিহুৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ নৃত্যৰ লগত তেওঁ জড়িত হৈ আছিলে। নাটক কৰিছিলে, মোৰ দেউতা নাটক কৰিছিলে, মোৰ ককাই নাটক কৰিছিলে, ককাই এজন খুব ভাল ভায়লিন বাদক আছিলে, কিন্তু প্ৰফেচনেল নহয়, সেইটো পৰিৱেশত অলপ বেলেগ আছিলে গোটেই বস্তুটো। গতিকে চাগে জেনেটিকেলি বা ইনহেৰিটেডলি মই কিছুমান বস্তু মোৰ তেজত পাইছোঁ। আৰু মই খুব মানে এইটো ষ্টেজত এতিয়া বিশ্বাস কৰোঁ যে কোনো এটা শিল্পক কেতিয়াও মানুহে শিকাই শিকাব নোৱাৰে, এইটো হৈছে তেজত থকা এটা স্থিতি। আৰু সেই স্থিতিটো ভগৱানে যেতিয়া সৃষ্টি কৰে এজন মানুহক, তেতিয়াই এটা লেভেল দি পঠিয়াই দিয়ে যে যা, তোক মই অভিনয় শিল্পী হিচাপে পঠিয়াইছোঁ, তোক মই সংগীত শিল্পী হিচাপে পঠিয়াইছোঁ, বা যিকোনো এটা হেৰিত। গতিকে মই ভাবোঁ যে শিকি কোনো শিকিব নোৱাৰে, আৰু এইটো যিহেতু তেজত আছিলে, এটা পৰিৱেশ ঘৰত পালোঁ, অনুপ্ৰেৰণা পালোঁ ঘৰৰ পৰা। 5 বছৰ বয়সত এখন নাটক, অৰণ্যৰ সাধু নামৰ এখন নাটক কৰিবলৈ মোক যোৰহাটৰ ঐক্যতান নামৰ এটা গোষ্ঠী, সেইখিনি সময়ত প্ৰায় 79-78ৰ বা 82মানৰ সময়ত যোৰহাটত এটা খুব সুন্দৰ সাংস্কৃতিক পৰিৱেশ আছিলে, এতিয়াও আছে, এতিয়াও আছে, কিন্তু সেইখিনি সময়ত অকণমান পৰিৱেশটো বেলেগ আছিলে। আজিৰ যেনেকৈ যান্ত্ৰিক পৃথিৱী, এতিয়া এইখিনি সময়ত মানুহৰ সময় বৰ অভাৱ, নিস্বাৰ্থভাৱে বা কোনো ধৰণৰ কনচিডাৰেশ্যন নোহোৱাকৈ কাম কৰা মানুহৰ বৰ অভাৱ। এতিয়া সকলোকে প্ৰতিনিয়ত সকলোকে এটা বিনিময় লাগে, সেইখিনি সময়ত কিন্তু সেই বিনিময় নোহোৱাকৈ বহুতে নিস্বাৰ্থভাৱে কাম কৰিছিলে সাংস্কৃতিক জগতখনত। তেতিয়া জয়ন্ত ৰাজগুৰুকে প্ৰমুখ্যে কৰি বহুত কেইবাজনো যুৱ প্ৰজন্মৰ ল'ৰাই তেওঁলোকে নাটক আৰম্ভ কৰিছিলে, অৰণ্যৰ সাধু নামৰ এখন নাটক। সেইখন নাটকত প্ৰথম মোৰ জীৱনৰ মই অভিনয় আৰম্ভ কৰিছিলোঁ, তেতিয়া মোৰ প্ৰায় 4-5 বছৰ বয়স, 82-83মানৰ সময় হ'ব। সেইখিনি সময়ত অভিনয় কি একো নাজানো, মাত্ৰ সেই পৰিৱেশটো ভাল লাগে, কিবা এটা ভাল লাগে, নাটক কৰি নাটকলৈ যাওঁ, মানুহখিনি লগ পাওঁ, এটা পৰিৱেশ সৃষ্টি হয়, সেইটো ভাল লাগে। তেনেকেই এটা সময় পাৰ হ'ল, বহুত এমেচাৰ নাটক কৰিলোঁ শিশু শিল্পী হিচাপে। তাৰপিছত এটা পঢ়াৰ পৰিৱেশ আহিলে, এটা যেতিয়া ক্লাছ বাঢ়ি বাঢ়ি গৈ আছে, পঢ়াৰ বুজাটো বাঢ়ি বাঢ়ি গৈ আছে, অলপ ব্ৰেক পৰিলে। প্ৰায় 9মানৰ পৰা মই আকৌ ফুল ফ্লেজেডলি নাটকত ভৰি দিলোঁ। তেতিয়া কিন্তু স্বইচ্ছাই, মোৰ ইচ্ছাকৃতভাৱে বা মই জনাকে মই অভিনয়ত আৰম্ভ কৰিলোঁ। তেতিয়া মোৰ এখন মাইলষ্টোন নাটক আছিলে ৰূপালীম, যোৰহাটৰ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত কৰিছিলোঁ। এখন সীমান্ত ফুকনে ডিৰেকশ্যন দিছিলে, জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ ৰূপালীম। সেই নাটকখন মই ৰূপালীম চৰিত্ৰটো ৰূপায়ণ কৰিছিলোঁ, আৰু সেইখন নাটক ৰূপায়ণ কৰাৰ পাছত যোৰহাটত বিভিন্ন বৌদ্ধিক মহলৰ পৰা সাংঘাতিক ধৰণৰ সমালোচনা পাইছিলোঁ মই, খুব মানে পজিটিভ সমালোচনা পাইছিলোঁ। এটা সময়ত বিকাশ বৰুৱাদেৱ, তেখেত যোৰহাটৰ এজন খুব
মানে গণ্যমান্য ব্যক্তি আছিলে, এতিয়াও তেখেত আছে, তেখেতে নাৰ্গিছৰ লগত তুলনা কৰিছিলে মোক, সেই কোমলীয়া কোমলীয়া সময়ত সেই এটা এনকাৰেজমেণ্ট, আৰু সেই এনকাৰেজমেণ্টটোৰ লগত এটা দায়বদ্ধতা আহিছিলে মোৰ ওপৰত যে সেইখিনি সময়ত যদি মোক ইমানটা পৰ্যায় দিছে দৰ্শকে, মই জাষ্ট আৰম্ভ কৰিছোঁহে তেতিয়া, কিমান জানো কিমান নাজানো পিছৰ কথা, কিন্তু এটা অনুপ্ৰেৰণা যেতিয়া মই পাইছোঁ, সেই অনুপ্ৰেৰণাই সদায় মানুহক দায়বদ্ধ হ'বলৈ শিকায়, আৰু সেই দায়বদ্ধতাৰে মই তাৰ পাছত কিন্তু কেতিয়াও কোনো সময়ত মোৰ যিকোনো কামত মই কেতিয়াও মানে 100% সদায় মই বেছি দিবলৈ চেষ্টা কৰোঁ। তেনেকেই মোৰ আৰম্ভণি হ'ল অভিনয়ৰ জীৱনটোৰ। দেখিছোঁ আপোনাৰ, আপুনি যিটো ৰোলে আপুনি প্লে কৰে 100% দিয়ে, আৰু চবতকৈ ডাঙৰ কথা আপোনাৰ ঘৰৰ মানে মা দেউতাৰ পৰা আদি কৰি চবেই যে আপোনাক ছাপৰ্টটো দিছে, আমাৰ এইটো মানে এটা আমাৰ কাৰণে মেছেজ যে ল'ৰা ছোৱালীক নিজৰ যিটো ইচ্ছা, নিজৰ যিটো বিষয়ত ৰাপ, সেইটোত তেখেতসকলক অনুপ্ৰেৰণা যোগাব লাগে, ছাপৰ্ট দিব লাগে, তেতিয়াহে মানে লাইফত মানুহে আচলতে মানুহে জীৱনত সুখী হৈ থাকিবৰ কাৰণে বহুত সৰু সৰু বস্তুবোৰ প্ৰয়োজন হয়। আৰু মই কৈছোঁ যে ঈশ্বৰে প্ৰত্যেকজন মানুহক এটা বেলেগ দিশ লৈ পঠিয়ায়, আমি মাত্ৰ প্ৰত্যেকজন মানুহে সেই দিশটো অনুধাৱন কৰিব লাগে, আমাৰ ভিতৰত কোনটো পইণ্টক আমি এম্ফেচাইজ কৰিব লাগে। সৰু এতিয়া আমি নিজে এগৰাকী পেৰেণ্ট, মই নিজে এগৰাকী মাতৃ, গতিকে মোৰ সন্তানৰ ভিতৰত মই প্ৰতিনিয়ত সেই বস্তুটো চাবলৈ চেষ্টা কৰোঁ যে তাই কোনটো বস্তু ভাল পায় কৰি, বা তাই কোনটো ক্ৰাফ্টত তাইৰ নিজস্ব এটা এবিলিটি লৈ আহিছে। কাৰণ আমি যিটো বিচাৰোঁ সেইটো সন্তান হোৱাটো আমি প্ৰত্যেক মাক দেউতাকে বিচাৰোঁ যে মই এইটো হ'ব নোৱাৰিলোঁ মোৰ সন্তান এইটো হওক, বা মই ইচ্ছা কৰোঁ যে মোৰ সন্তান এনেকুৱা হওক, কিন্তু প্ৰত্যেকজন মানুহৰ এটা নিজস্ব উৰালৈ আহে, গতিকে সেই উৰাটো বুজি পোৱাটো বৰ ডাঙৰ কথা। আৰু ক'ৰবাত কিন্তু মই খুব মানে লাকি অনুভৱ কৰোঁ, প্ৰিভিলেজ অনুভৱ কৰোঁ যে মোৰ ঘৰখন মই এনেকুৱা এখন ঘৰ পালোঁ, ইমান এটা মানৱীয় মূল্যবোধেৰে পুষ্ট এখন ঘৰ মা দেউতা। আৰু মই ভাবোঁ চিম্প্লিচিটি জীৱনৰ আটাইতকৈ ডাঙৰ এছেট, সম্পত্তি, আৰু সেই আজিৰ অভাৱ সৰলতাখিনিক মা দেউতাই, মা দেউতাৰ ভিতৰত মই দেখিছোঁ, আৰু মা দেউতাই সেইখিনি সৰলতা আমাৰ গোটেই তিনিটা ল'ৰা ছোৱালীৰ মাজত একদম মানে শিপাই শিপাই ৰূপণ কৰিবলৈ চেষ্টা কৰিছে। আৰু সেইকাৰণে চাগে এজন শিল্পী হিচাপে, শিল্পী বুলি অন্তত নিজক ক'বলৈ মই চেষ্টা কৰিছোঁ। সেইকাৰণে যোৰহাটত আপুনি অভিনয় কৰিলে, তাৰপিছত আপুনি চলচ্চিত্ৰ জগতলৈ আহিলে। মই ইমান প্ৰায় এটা দীঘলীয়া সময় মই যোৰহাটত বিভিন্ন ধৰণৰ নাটক কৰিছোঁ, মানে এমএইচৰ নাটকত তেতিয়া মই এনেকুৱা এটা পৰিৱেশ আছিলে, তেতিয়া মই এমএ কৰিছোঁ, ক্লাছ নাইনৰ পৰা মই আৰম্ভ কৰিছোঁ, 9-10 মেট্ৰিকৰ সময়তো ইনফেক্ট, তাৰপিছত মই হাই ছেকেণ্ডেৰী লেভেল, তাৰপিছত মই গ্ৰেজুৱেশ্যনলৈকে যোৰহাটত আছিলোঁ, যোৰহাট জে বি কলেজৰ পৰা মই এম কম ডিগ্ৰী কৰিলোঁ, বি কম কৰিলোঁ, তাৰপিছত মই গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা এম কম কৰিলোঁ। ইফালে সাংস্কৃতিক দিশ, ইফালে কমাৰ্চ, দুটা একদম পৰিহৰ দস্ত এটা হেৰি, মানে যুগলবন্দী এটা। সেইখিনি সময়ত এনেকুৱা হয় যে 12 মাহত 13খন নাটক কৰি বুলি কৰোঁ বুলি ক'লেও ভুল কোৱা নহ'ব, এখন নাটকৰ কাৰণে যদি এমাহ ৰিহাৰ্চেলৰ সময় লাগে, 12 মাহত মই 13খন নাটক কৰোঁ। কেনেকৈ আপুনি, কেতিয়াবা এনেকুৱাও হৈছে যে পৰীক্ষাৰ, মোৰ এতিয়াও মনত আছে, মই হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ পৰীক্ষাৰ চাগে প্ৰায় এসপ্তাহৰ আগতে এখন নাটক কৰিছোঁ। সেইখিনি সময়ত মোৰ দেউতাই এটা কথাই কয় যে যি কৰ যি নকৰ তোৰ নিজৰ কথা, কিন্তু পঢ়াটো তই সদায় ভালকৈ মেইনটেইন কৰিব লাগিব। আৰু মই ভাবোঁ আমি যদি 10 ঘণ্টা সময় এনেই টেবুলত বহি থাকোঁ, তাৰ পৰিৱৰ্তে যদি আমি 9 ঘণ্টা সময় কাম কৰোঁ, 1 ঘণ্টা সময় আমি খুব ফুল্লি কনচেনট্ৰেশ্যন ৰাখি পেলাই টেবুলত বহোঁ, বেছি কামত আহে কিন্তু আমাৰ। গতিকে আমি ঘণ্টাটো হিচাপ নকৰোঁ, আমি সময়টোৰ মূল্যটো হিচাপ কৰোঁ সদায়। আৰু মই ঠিক তেনেকুৱা ধৰণৰ এজনী মানুহ আছিলোঁ, এতিয়াও মই সেইখিনি চেষ্টা কৰোঁ যে যিটো সময় যিটো কাম কৰাটো উচিত আমি। আৰু এনেকুৱা নহয় যে কোনোবা এটা কামত সেইটো যুঁজি থাকিলেহে সেই কামটো হ'ব, সেইটো নহয়। মানে জনা বুজাৰ খিৰিকীখন সদায় খোলা ৰাখিব লাগে, শিক্ষাৰ সদায় খিৰিকীখন খোলা ৰাখিব লাগে। আৰু মই যিখিনি অভিনয় কৰোঁ মোৰ নাটকৰ যোগেদি, মই বহুত শিক্ষাগত মোৰ অৰ্হতা মোৰ আহে, মই বহুত শিকিব পাৰোঁ, প্ৰেক্টিকেলি বহুত বস্তু মই শিকিব পাৰোঁ। আৰু দায়বদ্ধতা, মই ক'লোৱেই যে দায়বদ্ধতা শব্দটো এনেকুৱা এটা শব্দ যিটো বস্তুৰ অৰ্থ যি যিদিনাখন মানুহে বুজি পায় সেইদিনাখনৰ পৰাই মানুহৰ লাইফটো চিজিল হৈ যায়। আৰু সেই তেনেকেই দায়বদ্ধতা অনুভৱ কৰি মই পঢ়াটো সমানে মেইনটেইন কৰিছিলোঁ। চাইমেলটেনিয়াছলি মোৰ অভিনয়, মোৰ যিটো মোৰ প্ৰাণ, যিটো মোৰ প্ৰেম, সেইটো মই চেষ্টা কৰিছিলোঁ। তেনেকেই মই বহুত নাটক কৰিলোঁ, বিভিন্ন ধৰণৰ চৰিত্ৰ মই ৰূপায়ণ কৰিবলৈ সুবিধা পাইছিলোঁ এইখিনি সময়ত। ভালে বেয়াই মই ভাল কৰিছোঁ বেয়া কৰিছোঁ মই নাজানো, কিন্তু মই কষ্ট কৰিছিলোঁ। আৰু সেই কষ্টটোৰে ফলশ্ৰুতি হৈছে 99ত মহাৰথী ছবিখনৰ কাৰণে মোক ছিলেক্ট কৰিছিলে এখন নাটক চাই। মই তেতিয়া গোলাঘাটত এখন নাটক কৰিছিলোঁ, সপোনৰ বৃন্দাবন বুলি, সেইখন নাটকত উপভোগ কৰি বাণী দাসে মোক মহাৰথীৰ কাৰণে ছিলেক্ট কৰিলে, এখন নতুন পৃথিৱী, তাৰপাছত কেমেৰাৰ এখন নতুন পৃথিৱী। তেতিয়ালৈকে ছবিৰ কথা কেতিয়াও মই, আৰু মই যেতিয়া অভিনয় আৰম্ভ কৰিছিলোঁ স্বইচ্ছাই ক্লাছ 9 মানত, তেতিয়া কেতিয়াও মই ভবা নাছিলোঁ যে মই চিনেমা কৰিম বা মই
অমুক কৰিম তমুক কৰিম কেতিয়াও ভবা নাছিলোঁ মই অভিনয় কৰি ভাল পাওঁ হোৱাট এভাৰ অভিনয় ইট মে বি এইটো লাগিলে মঞ্চৰে হওক কেমেৰাই হওক মই অভিনয় কৰি ভাল পাওঁ খালি অভিনয় কৰিবলৈ চেষ্টা কৰিছিলোঁ কোনো ধৰণৰ মোৰ টাৰ্গেট নাছিলে এতিয়াও মই বিশ্বাস কৰোঁ যে মই কেতিয়াও জীৱনত মই কাইলৈ কি কৰিম সেইটো চিন্তা নকৰোঁ মই আজি কেনেকৈ ভালকৈ ৰাখিম সেইটোহে মই চিন্তা কৰোঁ মোৰ কাৰণে সেইটোহে ইম্পৰ্টেণ্ট যদি আজিটো মোৰ ভাল হয় কাইলৈতো মোৰ নিজে নিজে ভাল হৈ যাব আৰু ঠিক তেনেধৰণে মই মহাৰথী যেতিয়া কৰিবলৈ আহিলোঁ এটা এক্সাইটমেণ্টো আছিলে এখন নতুন পৃথিৱী বহল পৃথিৱী সেই আত্মবিশ্বাসখিনিৰে মই কাম কৰিলোঁ মহাৰথীৰ পিছত তুমি মোৰ মাথো মোৰ তাৰপিছত যেনেকৈ চাইমাল্টেনিয়াছলি মোটামুটি এতিয়া 40খনৰ ঊৰ্ধত ছবি কাম শেষ কৰিলোঁ কিমান বছৰ হ'ল বাৰু মানে 99ত মই আৰম্ভ কৰিছিলোঁ এতিয়া 2018 মোটামুটি 20 বছৰে হ'ব 20 বছৰ দীঘলীয়া এটা সময় ছবি জগতৰ লগত চলচ্চিত্ৰ জগতৰ লগত আপুনি টিভি চিৰিয়েলো বহুতখিনি কৰিছে মই আচলতে প্ৰথম মেজৰ নহয় মেজৰ চাহাবৰ ৰোলটো মানে খুব মানে মানে খুব হেৰি কৰিছিলে মই একচুৱেলি ছবিৰ আগতে মই চিৰিয়েল কৰিছিলোঁ যদিও মহাৰথী মোৰ প্ৰথম ছবি মহাৰথীৰ যোগেদি মানুহে জানে গম পালে কিন্তু তাৰ আগতে মই এখন বৰ্ণালী নামৰ চিৰিয়েল কৰিছিলোঁ সেইখিনি সময়ত এইবোৰ প্ৰাইভেট চেনেলবোৰ নাছিলে তেতিয়া দূৰদৰ্শনে একমাত্ৰ চেনেল এণ্টাৰটেইনমেণ্ট চেনেল তাত এখন চিৰিয়েল কৰিছিলোঁ বৰ্ণালী বৰ দীঘলীয়া এখন চিৰিয়েল আছিলে মেগা চিৰিয়েল তাত সেই টাইটেল কেৰেক্টাৰটো মই প্লে কৰিছিলোঁ সেইখন চিৰিয়েলো মানুহে মোটামুটি বহুতৰ মুখত মই শুনা পাওঁ যে ভাল পাইছিলে চিৰিয়েলখন কিন্তু সেইখন চিৰিয়েলে মোক ছবিখনত সহায় কৰা নাছিলে ছবিখন কিন্তু মোৰ নাটকেহে সহায় কৰিছিলে চাইমাল্টেনিয়াছলি মই ছবিও কৰি গ'লোঁ চিৰিয়েলো কেইবাখনো কৰিলোঁ নিজৰ প্ৰডাকশ্যন এটা হ'ল 2010ত কি তাৰপিছত প্ৰডাকশ্যনৰ নাম চিম্ফনী চিম্ফনী চিম্ফনীৰ বেনাৰত মই কেইবাখন নাটক কৰিলোঁ ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া ছাৰৰ মই গধূলিখন কৰিছিলোঁ বহুত ঠাইত গুৱাহাটীত নগাঁৱত ডিব্ৰুগড়ত তাৰপাছত মই চিৰিয়েল কৰিলোঁ মেগা চিৰিয়েল কৰিলোঁ মোৰ প্ৰডাকশ্যনৰ ভিতৰত তাৰপাছত 2005ত মই গ'লোঁ ভ্ৰাম্যমানলৈ এটা আকৌ এখন বেলেগ পৃথিৱী সেইখিনি সময়ত সেই এটা পৰিৱেশ আহিছিলে আৰু চিনেমাৰ শিল্পীসকল অলপ অলপকে আগতেও গৈছে কাৰণ এতিয়া বিদ্যা ৰাও পৰা আৰম্ভ কৰি প্ৰশান্ত হাজৰিকা ইলা কাকতিৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ দিনতো তেওঁলোকে চিনেমা কৰা শিল্পীসকল সদায় থিয়েটাৰৰ প্ৰতি এটা আগ্ৰহী হয় বা দৰ্শকো আগ্ৰহী হয় কিন্তু তাৰ পাছত এটা সময়ৰ গেপৰ পিছত আকৌ যতীন বৰা থিয়েটাৰত গ'ল তাৰপিছতে মই 2005ত শকুন্তলা শকুন্তলা থিয়েটাৰৰ কাৰণে এগ্ৰিমেণ্ট কৰিলোঁ আচলতে থিয়েটাৰৰ প্ৰস্তাৱটো বহুত আগৰ পৰা আহি আছিলে কিন্তু ক'ৰবাত পঢ়াৰ থাকে বুজা পঢ়া শুনা শেষ নকৰাকৈ থিয়েটাৰ এটা থিয়েটাৰত যোৱাটো পচিবল নহয় তাৰপিছতে মোৰ 2004ত বিবাহত সোমালোঁ বিবাহত সোমোৱাৰ পাছত মোৰ মই মাৰ দেউতাৰ পৰা যিমানখিনি অনুপ্ৰেৰণা পাইছিলোঁ সমান অনুপ্ৰেৰণা কিন্তু মোৰ মোৰ ইখন ঘৰৰ পৰা পালোঁ সেইটো মোৰ কাৰণে বৰ ডাঙৰ মানে সম্পত্তি মোৰ কাৰণে মোৰ শাহু মোৰ শহুৰ মোৰ বৰজনা মোৰ দেওৰ মোৰ গোটেই পৰিয়ালটো মোৰ স্বামী প্ৰত্যেকজন মানুহে ইমান মোৰ শিল্পী সত্তাটোক সন্মান জনায় সন্মান কৰে আৰু তাৰ কাৰণে মই চাগে বিবাহৰ আগতে মই যিমান এটা পৰ্যায়ত আছিলোঁ তাৰ পাছৰ পৰা মোৰ কেৰিয়াৰ গ্ৰাফডাল বেলেগ ধৰণে উঠি গৈছেগৈ বা মই আৰু বেছি চেলেঞ্জিং কাম কৰিবলৈ আৰু বেছি মই উৎসাহেৰে মই কাম কৰিবলৈ চেষ্টা কৰিছোঁ তেওঁৰ উৎসাহতে মই 2005ত ভ্ৰাম্যমানৰ মঞ্চত জড়িত হ'লোঁ আৰু এখন বেলেগ পৃথিৱীত মই সোমাই পৰিলোঁ মানে চলচ্চিত্ৰৰ পৰা সম্পূৰ্ণ বেলেগ আৰু যিহেতু মই ক'লোৱেই যে মঞ্চ মোৰ সদায় প্ৰথম প্ৰেম আৰু ভ্ৰাম্যমানৰ মঞ্চখনৰ এটা সাংঘাতিক মাদকতা থাকে ছবিত আমি যেতিয়া অভিনয় কৰোঁ এটা পৰোক্ষভাৱে দৰ্শকৰ লগত আমাৰ এটা সম্পৰ্ক হয় ছবিখন আৰু এখন এখন ছবি মোটামুটি শেষ হওঁতে 7-8 মাহ লাগি যায় দৰ্শকে দেখালৈকে 7-8 মাহ লাগি যায় আমি যিটো যিখিনি ভুল কৰোঁ সেইখিনি আমি 7-8 মাহৰ পিছতে আমি গম পাওঁ যে এইখিনি মই ভুল কৰিলোঁ বা এখন ছবিৰ মানে মূল্য দি পেলাই আমি শিকিবলৈ চেষ্টা কৰোঁ কিন্তু থিয়েটাৰ তেনেকুৱা হয় এটা প্ৰত্যক্ষ দৰ্শকৰ লগত আমাৰ সংস্পৰ্শ থাকে আমি যি কৰোঁ সম্পূৰ্ণ নিজৰ হয় আৰু মই যদি ভাল কৰিছোঁ দৰ্শকে ভাল পাইছোঁ যদি মই বেয়া পাইছোঁ দৰ্শকে বেয়া কৰিছোঁ দৰ্শকে মোক লগে লগে ৰিয়েকশ্যনটো দি দিছে গতিকে স্বতঃস্ফূৰ্তভাৱে আমি গম পাওঁ যে কি কৰি আছোঁ আৰু ডেভেলপমেণ্টটো বেছি ফাষ্ট হয় মঞ্চৰ ক্ষেত্ৰত আৰু যিহেতু এটা প্ৰফেচনেল মিডিয়াম হাজাৰ হাজাৰ মানুহে ডেইলি আপুনি নিজেও চাইছে থিয়েটাৰ হাজাৰ হাজাৰ মানুহে যেতিয়া প্ৰত্যক্ষ কৰে গতিকে এটা সাংঘাতিক দায়বদ্ধতা আহে আৰু সাংঘাতিক এটা মানে এনাৰ্জি আহি যায় নাটকত ভ্ৰাম্যমানৰ মঞ্চত ঠিক তেনেধৰণে এবছৰৰ কাৰণে গৈছিলোঁ কিন্তু সেই এবছৰ হৈ হৈ এতিয়া 8 বছৰ হ'লগৈ
2005ৰ পৰা 2009লৈকে মই থাকিলোঁ, 5, 6, 6, 7, 8, 7, 8, 9 4 বছৰ থাকিলোঁ, তাৰপিছতে বিৰতি ললোঁ 2-3 বছৰমানৰ কাৰণে, মোৰ ছোৱালীজনী আমাৰ জীৱনলৈ আহিলে সন্তান, তাৰপিছত আকৌ গ'লোঁ থিয়েটাৰলৈ, সেই বছৰত এতিয়া মহাৰাণী, সেইখিনি সময়ত খুব 2013ত খুব জনপ্ৰিয় হৈছিল, সাংঘাতিক জনপ্ৰিয় হৈছিল, ইম্পেক্টটো এতিয়াও আছে, মানে বিশেষকৈ মহিলাৰ নামটো প্ৰস্তুতি পৰাশৰৰ ঠাইত মোৰতে মহাৰাণী নামটো হৈ গ'লগৈ তাৰ পাছত, আৰু মই ভাবোঁ যে খুব এটা প্ৰিভিলেজ মোৰ কাৰণে যে এটা চৰিত্ৰৰ নামেৰে যেতিয়া এজন মানুহ পৰিচিত হয় সেইটো বৰ ডাঙৰ মানে সফলতা বুলি ভাবোঁ, মই আশীৰ্বাদ বুলি ভাবোঁ মই আচলতে। আৰু আপুনি ভাবে নেকি যে অভিনয়ৰ কাৰণে প্ৰশিক্ষণৰ দৰকাৰ? মই আগতেও কৈছোঁ যে যিকোনো এটা মানে সৃষ্টিশীল ক্ৰাফ্ট সদায় মানুহৰ তেজত থাকে, এতিয়া চব মানুহে চবৰ কাৰণে নহয়, কিন্তু কেতিয়াবা আমি আমাৰ ভিতৰত থকা সেই কলাখিনিক আমি উপলব্ধি নকৰোঁ, আমি গম নাপাওঁ যে আমাৰ ভিতৰত সেই বস্তুখিনি আছে, তেতিয়া আমাক এজন এনেকুৱা মানুহ লাগে, এনেকুৱা এটা অনুষ্ঠান লাগে যিয়ে আমাক বুজাব পাৰে, শিকাব পাৰে যে এই বস্তুটো তোমাৰ স্পেচিয়েলিটি, তোমাৰ এইখিনি তোমাৰ বৈশিষ্ট্য, এইখিনি বস্তু গাইডেঞ্চটো লাগে। কিন্তু এইটো মই স্পষ্টভাৱে ক'ব বিচাৰিম যে যদি নিজৰ তেজত বা নিজৰ আত্মাত বা নিজৰ মানসিকতাত বিবেক যদি নাথাকে, অভিনয় যদি নাথাকে, কোনো ধৰণৰ শিক্ষা অনুষ্ঠানে কেতিয়াও অভিনয় শিকাব নোৱাৰে, কিন্তু এইটো শিকোৱা বস্তু নহয়, একেবাৰে এইটো অনুভৱ কৰা বস্তু এটা, সম্পূৰ্ণ অনুভৱৰ বস্তু এটা। কিন্তু এটা কথা হয় যে আজি মই কোনো ধৰণৰ শৈক্ষিক দিশৰ পৰা মই অভিনয় শিকা নাই, মোৰ যিখিনি প্ৰেক্টিকেল অভিজ্ঞতা, মই নাটক কৰি মই অভিনয় শিকিছোঁ, চিনেমা কৰি মই অভিনয় শিকিছোঁ, মোৰ লগত যিখিনি মানুহৰ লগত মই কাম কৰিছোঁ তেওঁলোকৰ পৰা মই অভিনয় শিকিছোঁ, প্ৰতিদিনত মই শিকি গৈছোঁ, প্ৰতি ছেকেণ্ডত মই শিকিছোঁ, চাগে মই চৰ্চাটো চলি আছে, চাগে মই যদি কোনোবা এখন অনুষ্ঠানলৈ গ'লোহেঁতেন, প্ৰতিষ্ঠানলৈ গ'লোহেঁতেন, যিখিনি মই এবছৰ শিকিছোঁ, চাগে মই ছমাহত শিকিলোহেঁতেন, এটা আমাক পথ প্ৰশস্ত কৰাত আমাৰ সহায় কৰে। কিন্তু কোনো অনুষ্ঠানে কেতিয়াও অভিনয় কিন্তু তেজত স্থাপন কৰিব নোৱাৰে কেতিয়াও, সেইটো বৰ ডাঙৰ কথা। আপুনি যেতিয়া গাঁও অঞ্চলত থিয়েটাৰ কৰে, চহৰত কৰে, তেতিয়া আপুনি মানুহৰ ডিফাৰেঞ্চটো মানে ৰিয়েকশ্যনটো কেনেকুৱা পায়? চব একেইনে? মই সাংঘাতিক, মই খুব মানুহপ্ৰিয় মানুহ, আৰু মই দেখিছোঁ যিমানখিনি যেতিয়া আপুনি হেৰি কৰে ন, লাষ্ট চিনটো কৰে, তাৰপিছত যে আপুনি ৰাইজৰ মাজত ওলাই আহে, এইটো মানে বহুত বহুত ডাঙৰ কথা, মানুহে আপোনাক ইমান ভাল পায়, মানে তাত ওলাই যায় তাৰমানে, আৰু আপুনিও মানুহক ভাল পায়। প্ৰায় 78টা পেণ্ডেল আমি প্ৰতি বছৰ থিয়েটাৰত যাওঁ, 78টা পেণ্ডেলত মই সদায় নাটকখন, লাগিলে ছেকেণ্ড শ্ব হওক, থাৰ্ড শ্ব হওক, ফৰ্থ শ্ব হওক, মই সদায় নাটকখন কৰি পেলাই দৰ্শকৰ ওচৰলৈ আহোঁ, আহি মই মাত্ৰ এটা চাবলৈ চেষ্টা কৰোঁ যে তেওঁলোকৰ ৰিয়েকশ্যনটো কেনেকুৱা ধৰণৰ। আৰু বহুতে কয় যে আপোনাৰ ভাগৰ লগা নাই, এনে আমাৰ নাটকখন চাইছে ভাগৰ লাগি গৈছে, আপুনি ইমান ভাগৰ পিছতে আমাৰ ওচৰলৈ। কেতিয়াবা এনেকুৱা হয় যে থিয়েটাৰত সকলো মানুহ ওলাই গুচি যায়গৈ, মই দৰ্শকৰ লগত প্ৰায় 200-300-400-500 দৰ্শক কেতিয়াবা মোৰ ওচৰলৈ আহে, নাটকখন শেষ কৰি পেলাই লগ মানে স্বচক্ষে লগ পাইহি কথা পাতোঁ, আদান প্ৰদান কৰোঁ, চেলফি তোলোঁ, অট'গ্ৰাফ দিওঁ, কথা বতৰা পাতোঁ, তেওঁলোকৰ মনৰ কথা মই লওঁ। কেতিয়াবা এনেকুৱা হয় যে থিয়েটাৰৰ পৰা সকলো মানুহ ওলাই গুচি যায়, কিন্তু শেষত মই যাওঁ, তেওঁলোকে মোক কয় যে বাকী শিল্পীসকল দেখোন নাটক শেষ কৰিলে লগে লগে গাড়ীত সোমালে ওলাই গুচি গ'লে, বোলো মোৰ কাৰণে আচলতে ডাঙৰ আশীৰ্বাদ হৈছে এইখিনি মানুহ, মোৰ কাৰণে ডাঙৰ ষ্ট্ৰেংথ হৈছে এইখিনি মানুহ। আজি মই মঞ্চত যিখিনি অভিনয় কৰিলোঁ সেইটো মোৰ পেচাগত অভিনয় কৰিলোঁ, কিন্তু মই মানুহজনী যিজনী এজনীহে আচল মানুহ, কিন্তু মই যে মানুহক মই লগ পাইছোঁ, মানুহৰ লগত মই সংস্পৰ্শত আছোঁ, মই তেওঁলোকৰ মাজৰে এজন মানুহ, তেওঁলোকৰ মাজৰে এজন মানুহ হৈ তেওঁলোকৰ সমস্যাবোৰকে মই প্ৰতিফলন কৰিবলৈ চেষ্টা কৰিছোঁ নাটকৰ যোগেদি। গতিকে মই নিজক কেতিয়াও তেওঁলোকতকৈ পৃথক বুলি মই নাভাবোঁ, সেইকাৰণে মই ওলাই আহোঁ। আৰু যেতিয়া মোৰ যিমান ভাগৰ লাগি নাথাকক কিয়, যেতিয়া মই দৰ্শক মই স্বচক্ষে সন্মুখত পাওঁ, মোৰ সকলো ভাগৰ নাইকিয়া হৈ যায়। এইটো একদম স্পণ্টেনিয়াছ কথা, এটা মই মিছা কথা কোৱা নাই, সঁচা অৰ্থত মোৰ ভাগৰ নাইকিয়া হৈ যায়। আৰু মই ক'লোৱেই যে মানৱীয় যিখিনি মূল্যবোধ, সেই মানৱীয় মূল্যবোধে মানুহক মানুহ হ'বলৈ শিকায়। আৰু আমি যিমান টকা পইচা, যিমান সম্পত্তি নাথাকক কিয় মানুহৰ জীৱনত, যদি আপুনি এজন মানুহৰ মুখত অলপ হাঁহি বিৰিঙাব পাৰে, যদি আপোনাৰ এষাৰ মাতেৰে, এষাৰ কথাৰে যদি সেইজন মানুহে অলপ আত্মাত যদি শান্তি পায়, তাতকৈ ডাঙৰ আশীৰ্বাদ জীৱনত একো নাই। কিন্তু হয় কিন্তু যেতিয়া মোৰ এনেকুৱা হয়, যেতিয়া মই ওলাই আহোঁ, বয়সীয়া মানুহবোৰে যেতিয়া মোক কয়, বা কেতিয়াবা কেতিয়াবা আমাৰ বয়সৰ মানুহে কয় যে আপোনাক মোৰ চুলিৰ সমান আশীৰ্বাদ দিছো, মোৰ আয়ুস আপোনালৈ গুচি যাওক, তো কম আশীৰ্বাদ নে সেইটো আমাৰ কাৰণে। আৰু মই ভাবোঁ শিল্পীসকল খুব প্ৰিভিলেজ, খুব মানে সৌভাগ্যৱান যে তেওঁলোকক দৰ্শকে, মানুহে ইমান বেছি ভাল পায়। আৰু সেই ভালপোৱাখিনি আমি তেতিয়াহে আমাৰ হাতত থাকিব বা আমাৰ বুকুত থাকিব, যেতিয়া আমি দৰ্শকৰ ওচৰত থাকিম। আৰু মই গাঁও অঞ্চল হওক, চহৰ অঞ্চল হওক, দৰ্শকৰ ডিফাৰেঞ্চ মই নাপাওঁ, দৰ্শক দৰ্শকে, কিন্তু তেওঁলোকে নাটক চাবলৈ আহে, তো নাটকখন চাই পেলাই যদি তেওঁলোকে আপ্লুত হয়, সেই মানুহজনীক স্বচক্ষে লগ পাব বিচাৰে, তেওঁলোকৰ মনৰ কথাখিনি খুলি ক'ব বিচাৰে। আৰু মই যিখিনি চৰিত্ৰ এতিয়া ৰূপায়ণ কৰি আছোঁ
প্রায় 8 বছর মই কলো প্রতি বছর কিন্তু মই এটা খুব সাংঘাতিক স্ট্রং ফিমেল প্রোটাগনিস্ট হিসাবে নিজকে প্রতিষ্ঠা করে আইছো আর মই নিজেও বিশ্বাস করো যে ঈশ্বরে নারীর ভিতর সাংঘাতিক শক্তি দিছে খুব মানসিক শক্তিরে পরিপুষ্ট করে পঠিয়েছে খালি প্রত্যেকগী নারী সেটা উপলব্ধি করব লাগে আর কেতিয়াবা এনেকা হয় সমাজের তাগিদাত বা পরিবেশত প্রত্যেকগী নারী নিজের ভিতর থাকে শক্তিখিন আমি পাহরি যাব গতি সেই চরিত্র সমূহের যোগে একটা রিভলিউশন সৃষ্টি হয়েছে কিন্তু এখন যুদ্ধ সৃষ্টি হয়েছে সৃষ্টি হয়েছে মহারাণী হোক রামধালি ছোৱালীময় হোক গিরিপাব কইনা আহিছে প্রতিখন মেরিকম হোক মই মার ছোৱালী হোক অভিনেত্রী হোক বেলেগ ধরনের বেলেগ ধরনের দেখা গেছে এটা মহারাণী যদি এজনী সাংঘাতিক স্ট্রং মানে মানসিক আর শারীরিকভাবে স্ট্রং ছোৱালী দেখা গেছে অভিনেত্রী এনেকাজনী মহিলাক দেখা গেছে যিয়ে নিজের দুঃখ কেতিয়াও প্রকাশ নকরে স্ট্রেংথ তেনেকে রাখে প্রতিনিয়ত সহ্য করে গিয়ে থাকে কিন্তু কারোগত নকয় এটা কথাই বিশ্বাস করে যে যদি মই দুর্বলতা দর্শক মানুষের আগত মানে প্রকাশ করো মানুষের মোক এডভান্টেজ লোলে গতি মানে স্ট্রং মানে সদায় স্ট্রং হয়ে থাকি সেইটাই মানুষের প্রত্যেকগী নারীর ভিতর বিভিন্ন বিভিন্ন সত্তা থাকে আর মই ভাবো সেই চরিত্র সমূহ উপভোগ করে যেটা দশগী হেয়ে মহিলায় মূর ওসলে আহি পে কয় যে আমি সাংঘাতিক একটা মানসিক শক্তি পাইছো আমার সফলতা সেইখিনতে যেটা ধর আপনি বিভিন্ন ঠাইলৈ গৈছে নাটক মানে থিয়েটারের কারণে তো আপনার বহুত বিভিন্ন ধরনের অভিজ্ঞতা হয়েছে এনেকা কিছু ধর আপনার মনত তো থাকি গেছে মানে এনেকা কিবা মনত পড়ে না আপনার আমার দর্শকর মানে খুব তেনেকে মোর স্পেশিয়াল মনত পড়বলকিয়াকে মোর এতিয়া মনলৈ অহা নাই কারণ মই খুব মিঠা অভিজ্ঞতায় পাইছো দেই যেখিনি মই এতিয়ালৈকে দর্শকক মই লগ পাইছো খুব মিঠা মিঠা অভিজ্ঞতায় মই পাই আহিছো এতিয়া রিসেন্ট সময় মানে পাইছো বহুত মহিলাই মোলে চিঠি লিখে বহুত মহিলাই মোলে কবিতা লিখে মই মানে এটা আচরিত কথা কারণ আজকাল মানুষ চর্চাটো এৰি দিছে একেবারে চর্চা এৰিছে কিন্তু বহুত এতিয়া মই এটা ঠাইত এটা ঠাইত গৈছিলো মই বৰপথাৰ বোধ হয় এই বছর বৰপথাৰ মই যিখিনি যিঘৰ মানুহৰ ঘৰত আছিলো মই মোৰ প্ৰথম নাটকখন উপভোগ কৰিবলৈ তেওঁলোকে মানে বহুত মহিলা লগ কৰিবলৈ আহিছে তেতিয়া মই নিজে ক'লোঁ যে মই কাইলৈ দুপৰীয়া সময়ত আপোনালোকৰ কোনোবা এটা ওচৰৰ নামঘৰলৈ যাম আপোনালোকে ওচৰৰ যিমান মহিলাই মোক লগ কৰিব বিচাৰে আপোনালোকে মাতক মই নিজে লগ কৰিবলৈ যাম তেনেকৈ মই গ'লোঁ নামঘৰত বহু বিভিন্ন ধৰণৰ আদহীয়াৰ পৰা আৰম্ভ কৰি বয়সস্থ মহিলাৰ পৰা আৰম্ভ কৰি একেবাৰে 90 বছৰীয়া মানে হেৰিৰ পৰা আইতাৰ পৰা আৰম্ভ কৰি তেওঁলোক সকলো গোট খাইছেহি তাতে নাম প্ৰসংগ কৰিছোঁ একেলগে আমি বহিছোঁ এগৰাকী মহিলা বাহিৰত থিয় হৈ আছে নামঘৰৰ ভিতৰলৈ আহিব পৰা নাই তেওঁৰ মানে বাহিৰা হৈ আছে তেখেত নামঘৰৰ ভিতৰলৈ সোমোৱা নাই তেখেতে দূৰৰ পৰা জীয়েকৰ হাতত এখন চিঠি মোলে পঠিয়াই দিছে খুলি পেলাই চাইছোঁ ধুনীয়া এটা কবিতা লিখি পঠিয়াইছে তেওঁ বানান মোৰ ভুল কিন্তু ধুনীয়া এটা কবিতা লিখি পঠিয়াইছে তেতিয়া মোক তেওঁ তাৰপৰাই মই কৈছোঁ যে আপুনি এই চৰ্চাটো কিন্তু নেৰিব যে আপোনাৰ ভিতৰত এইখিনি যে আছে সেইটো নেৰিব কেতিয়াও গতিকে এনেকুৱা ধৰণৰ অভিজ্ঞতা বহুত হয় ঠিক তেনেধৰণে মই গোৱালপাৰাত এটা অঞ্চলত গৈছিলোঁ তাত আছিলোঁগৈ এগৰাকী নাৰী তেখেত অবিবাহিতা এগৰাকী মহিলা এখন স্কুলৰ তেখেত টিচাৰ হয় তেখেতৰ ঘৰলৈ মোক চাহ খাবলৈ মাতিলে ইমান সুন্দৰ এটা কবিতা তেখেতে মোক লিখি পঠিয়াইছে তাৰমানে তেওঁ সেই নাটককেইখন চাই সেই প্ৰস্তুতি প্ৰয়াসৰ শক্তিখিনি তেওঁ উপলব্ধি কৰিছে তেওঁ নিজে কয় যে মই তেনেকুৱা এগৰাকী নাৰী সেই শক্তিখিনি যিখিনি আপুনি দেখুৱাইছে নাটকত তেনেকুৱা শক্তি মোৰ নিজৰ ভিতৰত আছে মই সেই শক্তিখিনি উপলব্ধি কৰি আপোনাক এইখিনি কবিতা আপোনাক উপহাৰ দিছোঁ তাৰপিছত আৰু এখন আৰু এগৰাকী ছোৱালীয়ে মোলৈ চিঠি এখন লিখিছিলে নগাঁৱত এখন নাটক উপভোগ কৰি 3 পৃষ্ঠামানৰ এখন চিঠি লিখিছে তাত লিখিছে যে মই অভাৱী ঘৰৰ এজনী ছোৱালী তাই এজনীয়ে ছোৱালী এখন স্কুটি আছে তাইৰ কয় যে কেতিয়াবা মই ৰাতি মোৰ কামত মই ওলাই আহিবলগীয়া হয় বা ক'ৰবাত চাকৰি কৰে তাই যেতিয়া মই ঘৰলৈ যাওঁ মোৰ ভয় লাগে কিন্তু আপোনাৰ নাটকখন চাই পেলাই মহাৰাণী কৰি পেলাই চাই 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 পেলাই দিছিলে যে নাটকখন চাই মোৰ এনেকুৱা অনুভৱ হৈছে যে এতিয়াৰ মোৰ চাগে ভয় ভ্ৰান্তি নাইকিয়া হৈ গ'ল যদি আপুনি পাৰিছে আমি কিয় নোৱাৰিম শক্তি এটা পাইছে ন শক্তি এটা পাইছে সেইটো বহুত ডাঙৰ বহুত ডাঙৰ কথা আৰু মই ভাবো যে কিবা এটা মানুহক সেইটো এইখিনি দিব পাৰিছে ইয়াত মানে সঁচা মানে মই ভাবো মহিলা হিচাপে আপুনি যদি এগৰাকী মহিলাক সেই মানসিকভাৱে যদি এটা শক্তি দিব পাৰিছে মানে সেইটো আজিৰ দিনত বহুত ডাঙৰ কথা কাৰণ এতিয়া মই মেৰিকম কৰিলো মই মেৰিকম চাই আপুনি বক্সিং শিকিলে নেকি আপোনাৰ মেৰিকমত আপোনাৰ বক্সিং দেখি মানে জোচ আহি যায় একদম মই সদায় কওঁ মোৰ প্ৰতিটো ইণ্টাৰভিউত কওঁ কওঁ যে মই এতিয়া মাৰ্শাল আৰ্ট মই শিকিছোঁ মই ভালো পাওঁ নাটকত আমি খুব মাৰপিট কৰি দেখুৱাওঁ মহিলাই মাৰপিট কৰিব নালাগে
কিন্তু মহিলাৰ মানসিক শক্তিৰে যুঁজিব লাগে, নিজৰ আত্মবিশ্বাসেৰে যুঁজিব লাগে। আৰু আমি প্ৰতিনিয়ত কেনেকুৱা হয় যে আমি যেতিয়া নিজক সন্মান কৰোঁ, প্ৰত্যেকগৰাকী মহিলাই যেতিয়া আমি নিজক সন্মান কৰোঁ, আমাৰ সন্মুখত থকা দহজন মানুহে আমাক সন্মান কৰিবলৈ বাধ্য হয়। কিন্তু গতিকে আমাৰ সন্মানখিনি নিজৰ হাতৰ ভিতৰত, আমাৰ নিজৰ হাতৰ মুঠিত। গতিকে আমি নিজক ভাল পাব লাগিব, নিজক সন্মান কৰিব লাগিব, নিজৰ কাৰণে অলপ সময় দিব লাগিব। আমি প্ৰতিগৰাকী নাৰীকো সেই কথাটোৱে কওঁ। আৰু মই মাৰ ছোৱালী যেতিয়া মই চাইছিলোঁ, তেতিয়া মই দেখিছোঁ মানে মোৰ ওচৰে পাজৰে চবেই কান্দিছে। আপোনাৰ অভিনয় চাই সৰু ছোৱালীৰ পৰা ল'ৰা ছোৱালীৰ পৰা বৃদ্ধালৈকে মানে ইমান সোমাই গৈছে। আৰু মানে মোৰ নাটকখন চাই এনেকুৱা লাগিছে যেন কিবা মেজিক চলি আছে। আপুনি দুটা মানে পাৰ্ট এনেকৈ ডুৱেল পাৰ্ট আপুনি দুজনী ছোৱালী এনেকৈ মানে নাটকখনত মানে ধৰিব নোৱাৰি, কিবা মেজিক চলি আছে নেকি? এইমাত্ৰ আপুনি পুলিচৰ ড্ৰেছত ওলালে, এইমাত্ৰ সৰু ছোৱালী এজনী ড্ৰেছত ফ্ৰক পিন্ধি, মানে কেনেকৈ সম্ভৱ হৈছে? মানুহে যেতিয়া ইচ্ছা কৰে চেষ্টা কৰে, অসম্ভৱ একোৱেই নাই। মানে যেনেকে কয় যে শিল ঘঁহি থাকিলে খহি যায়, সঁচাকে কিন্তু মানুহে যদি চেষ্টা কৰে চেষ্টাৰ অসাধ্য একো নাই। এই নাটকখন যেতিয়া আমি প্ৰথম আৰম্ভ কৰিছিলোঁ তেতিয়া মোৰ নিজৰে অলপ খোকোজা এটা লাগিছিলে, মই পাৰিমনে বাৰু, ইমান কম সময়ত মই পাৰিমনে বাৰু। অভ্যাসে মানুহৰ ইমান পৰিপক্ক কৰি তোলে। নাটকখন কৰি কৰি গৈ থাকোঁতে প্ৰায় দহটামান পেণ্ডেলৰ পিছত এনেকুৱা হ'লগৈ, মই সময়তকৈ আগতে ওলাই ৰেডি হওঁগৈ। ইটোৰ পৰা সিটোলৈ মই ট্ৰান্সফাৰ, এটা শ্বটৰ পিছত নেক্সট শ্বটটোলৈ বেছি টাইমৰ ডিফাৰেন্স নাথাকে। এটা চিনৰ পৰা ইটো চিনৰ পৰা সিটো চিনলৈ বা এটা চিনতে মই প্ৰায় তিনি চাৰিবাৰ ওলাবলগীয়া হয়। প্ৰথমতে মোৰ মানে অসম্ভৱ লগা কথাটো পিছলৈ ইমান বেছি সম্ভৱ হৈ গ'ল, তেতিয়া মই তেতিয়াও মই আকৌ নিজক নিজে মানে উত্তৰটো পাইছোঁ যে সঁচাকৈ অসম্ভৱ একো নাই। কিন্তু যদি আমি ইচ্ছা কৰোঁ, যদি আমি সঁচাকৈ অন্তৰে চেষ্টা কৰোঁ। আৰু নাটকখনত এটা ডাঙৰ প্লাছ পইণ্ট হৈছে কি, মা মা শব্দটো এনেকুৱা এটা শব্দ যিটো শব্দ প্ৰত্যেকজন মানুহৰ বুকুত খুন্দিয়াই যোৱা এটা শব্দ। আৰু মাকৰ যিটো মৰম, সেই মৰমটোৰ ওপৰত পৃথিৱীত একোৱেই নাই। গতিকে সেই মাকৰ মৰমটো দেখুওৱা গৈছে নাটকখনত, সেইকাৰণে দৰ্শকৰ ইমান হৃদয় চুইছে। এইবছৰ যিখন নাটক আমি হাতত লৈছোঁ, মাধুৰী মোৰ নাম, সেইখনতো তেনেকৈ এগৰাকী প্ৰতিপালন কৰা মাক, দৈৱকী আৰু যশোদা দুয়োগৰাকী মাক, দুয়োগৰাকীৰ মমতা একেই কিন্তু দুয়োগৰাকীৰ স্থিতি বেলেগ, দুয়োগৰাকীৰ পৰিচয় বেলেগ। যদি এগৰাকী জন্মদাত্ৰী, এগৰাকী হৈছে পালন কৰা মাক। সেই দুগৰাকী মাকৰ ওপৰতে এখন নাটক কৰা হৈছে মাধুৰী মোৰ নাম। আৰু এইবছৰ 2018 আৰু কি কি আহিব আপোনাৰ এইবাৰ? মাধুৰী মোৰ নাম নাটকখন আছেই, সেই মাক আৰু মৰম, সন্যাখিনী বুলি এখন নাটক আছে। সন্যাখিনীত আমি এগৰাকী ছোৱালীৰ এগৰাকী নাৰীৰ মনস্তাত্ত্বিক যিখন জগত, মনৰ যিখন জগত, সেই জগতখনত এগৰাকী নাৰীয়ে কেতিয়াবা বহুত সপোন দেখে, বহুত কল্পনা কৰে। প্ৰত্যেকজন মানুহৰে বহুত সপোন থাকে নিজৰ জীৱনটোক লৈ। কেতিয়াবা সেই সপোনখিনি বাস্তৱায়িত হয়, কেতিয়াবা নহয়। যদি হয় কি হ'ব, যদি নহয় কি হ'ব? নহ'লে এগৰাকী মানুহ ক'লৈ যাব? নহ'লে তেওঁ কি কৰিব? তেওঁ যুদ্ধ কৰিব, জিহাদ কৰিব, নে তেওঁ বস্তুটো কম্প্ৰমাইজ কৰি একচেপ্ট কৰিব? সেই এখন মানসিক অন্তৰ্দণ্ডৰে ভৰা এখন নাটক সন্যাখিনী। আৰু তৃতীয়তে হৈছে মকৰা জাল। মকৰা জাল এখন মকৰা জালখনৰ নিচিনা এখন নাটক, এখন মানে সাসপেন্স ধৰ্মী নাটক এখন। আৰু মই যিহেতু মই পুলিচৰ কেৰেক্টাৰ খুব ভাল পাওঁ, ষ্টাইলাইজড কেৰেক্টাৰ তাত সৃষ্টি কৰিছে। আপুনি মই মাৰ ছোৱালীত কৰিছিলোঁ, মই মাৰ ছোৱালীত CBI এগৰাকী বিষয়া, তাত সেইখনত মকৰা জালত মই ৰূপায়ণ কৰিবলৈ সুবিধা পাম। সেইখন নাটক লৈ সাংঘাতিক মই এক্সাইটেড। আৰু বহুত দীঘলীয়া সময়ৰ পৰা ভ্ৰাম্যমানৰ মঞ্চত ৰহস্য ঘন নাটকৰ অভাৱ ঘটিছিলে। এইবছৰ তেনেকুৱা এখন নাটক মকৰা জাল, মানে মকৰা জাল। আৰু তিনিখন নাটকেই আছে, তিনিখন নাটকৰ যোগেদি আমি আকৌ তিনিটা ভিন্ন টেষ্ট দিবলৈ চেষ্টা কৰিম। কাৰণ এই যিটো পাৰ হৈ গ'ল বছৰটোত, তিনিখন নাটকেই মানুহক সাংঘাতিক আপ্লুত কৰিছিলে। সম্ৰাজ্ঞী এখন খুব ভাল নাটক আছিলে, মই মাৰ ছোৱালী মেৰী কম, তিনিখন নাটক চাই মানুহে তিনিটা ৰস পায়। আৰু তিনিও নিশা মানুহে একদম হেঁপাহ পলে নাটকখন চাই সন্তুষ্ট হৈ যায়। আৰু সেইটোৱে মই নিজৰ ভিতৰতে প্ৰতিশ্ৰুতি দিছিলোঁ যে দৰ্শকক, দৰ্শকে আমাক চাবলৈ আহে, দৰ্শকৰ প্ৰতি আমাৰ দায়বদ্ধতা আছে। গতিকে আমি প্ৰতিখন নাটকৰ যোগেদি দৰ্শকক আমি কিবা এটা দিবলৈ চেষ্টা কৰিম। আৰু গতিকে যোৱা বছৰ ইমান বেছি অভূতপূৰ্ব সফলতা, দায়বদ্ধতা আৰু বাঢ়িলে আমাৰ, এইবছৰ আমি আৰু বেছি কষ্ট কৰিব লাগিব এতিয়া। গতিকে দৰ্শকসকল প্ৰস্তুতি পঢ়াৰ আৰু নতুন প্ৰস্তুতিৰে আহি আছে তিনিখন নতুন নাটকৰ সৈতে। আপুনি যেতিয়া সদায় প্ৰস্তুত।